মুহূর্তত ডাঙৰ খবৰ লৈ আছো টাইমেটৰ ৰখকললৈ আৰু কণ্ঠশিল্পী বাবু বৰুৱাৰ ফেচবুক যোগে ক্ষমা প্ৰাৰ্থনাৰ পাছতেই পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীবাসীয়ে আৰু ছচিয়েল মিডিয়াত ক্ষমা খুজিলেই নহ'ব বাবুৱে আমি জনাইছো মাজুলীত আহি ক্ষমা খুজিব লাগিব কণ্ঠশিল্পী বাবু বৰুৱাই মাজুলীলৈ গৈ ক্ষমা খোজাৰ দাবী মাজুলীবাসীৰ আৰু আমি জনাইছো ইতিমধ্যে এটা গীতক লৈ মাজুলীৰ গাভৰু শীৰ্ষক বাবু বৰুৱাৰ এটা গীতৰ ভিডিঅ'ক লৈ সৃষ্টি হৈছিল ৰাজ্যজুৰি বিতৰ্কৰ মাজুলীবাসীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু মাজুলীৰ যি বিশ্ববিখ্যাত সত্ৰীয়া সংস্কৃতি সেই সত্ৰীয়া সংস্কৃতিৰ আৱেগক আঘাত হনা বুলি দাবী কৰিছিল মাজুলীবাসীয়ে আৰু বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিতৰ্কৰ সৃষ্টি হৈছিল ইয়াৰ পাছতেই মাজুলীবাসী আৰু ৰাজ্যবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা খুজিছিল ফেচবুক যোগে এটা পোষ্ট কৰি কণ্ঠশিল্পী বাবু বৰুৱাই কিন্তু সেই পোষ্টটোৰ পিছতে পুনৰ জাঙৰ খাই উঠিছে মাজুলীবাসী আৰু মাজুলীবাসীয়ে পুনৰ কৈছে যে মাজুলীত আহি ক্ষমা খোজক বাবুৱে আৰু মাজুলীলৈ গৈ ক্ষমা খোজাৰ দাবী জনাইছে মাজুলীবাসীয়ে আমি দেখুৱাইছো কিছু সময় পূৰ্বে বাবু বৰুৱাই কণ্ঠশিল্পী বাবু বৰুৱাই এটা ফেচবুক পোষ্ট যোগে ক্ষমা প্ৰাৰ্থনা কৰিছিল আৰু ভিডিঅ'টো সম্পাদনা কৰি পুনৰ ইউটিউবত এৰি দিয়াৰ কথা উল্লেখ কৰিছিল কিন্তু ইয়াৰ পাছতেই বাবু বৰুৱাক লৈ পুনৰ গৰজি উঠিছে মাজুলীবাসী আৰু প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মাজুলীবাসীয়ে কৈছে যে ছচিয়েল মিডিয়াত ক্ষমা খুজিলেই নহ'ব বাবু বৰুৱাই মাজুলীলৈ আহি ক্ষমা খোজক কণ্ঠশিল্পী বাবুৱে ফেচবুকৰ জৰিয়তে ক্ষমা খুজিলে কেতিয়াও আমাৰ মাজুলী ৰাইজ ক্ষান্ত নহয় তেখেত নিজে আহি মাজুলীৰ মাটিত ভৰি থৈ ক্ষমা খুজিবই লাগিব যিহেতু তেওঁ এটা সৰু ভুল নহয় বহুত ডাঙৰ ভুল এটা কৰিছে মাজুলীৰ সংস্কৃতিক লৈ মানুহৰ আৱেগ অনুভূতিক লৈ তেওঁ খেলা কৰিছে প্ৰথম কথা তেখেতক এটা কথা সকীয়াই দিব বিচাৰিছোঁ তেওঁ ব্যৱসায় কৰিছে কৰক আমাৰ তাতে ক'বলগীয়া একো নাই কিন্তু ব্যৱসায়ক লৈ যে তেওঁ ব্যৱহাৰী যিখিনি কৰিলে সেইখিনি কেতিয়াও মাজুলী ৰাইজে ক্ষমা নকৰে মাজুলীবাসীয়ে কোনোদিনে নিত্যৰত অৱস্থাত ভিক্ষা মাগিবলগীয়া হোৱা নাই আৰু প্ৰশ্ন হ'ল যে ৰবীন্দ্ৰ ভৱন বা দেলহিত যিসকল মাজুলীৰ সাংস্কৃতিবান মানুহক তাত নৃত্য প্ৰদৰ্শন কৰিবৰ কাৰণে লৈ যায় সেইসকলে তাত ভিক্ষাবৃত্তি গ্ৰহণ কৰে নেকি দুই নম্বৰ প্ৰশ্ন তিনি নম্বৰ প্ৰশ্ন মই এটা কৰিব খোজোঁ যে বাবু নিচিনা শিল্পীজনে মাজুলীবাসীৰ গৰাকহনীয়া আৰু বানপীড়িতসকলক কেইটকা আজিলৈকে দান দি পাইছে সেইটো আমাক এই মঞ্চৰ জৰিয়তে জনাব বিচাৰিছোঁ ইতিমধ্যে আমি গম পাইছোঁ যে বাবুৱে ছ'চিয়েল মিডিয়াৰ যোগেদি আপোনাৰ ফেচবুকৰ যোগেদি কৈছে যে মই এই ইউটিউবৰ জৰিয়তে যিটো নেকি মাজুলী গাভৰ নামে যিটো নেকি কেছেট ব্যৱহাৰ কৰিছিলোঁ তাক লৈ ক্ষমা বিচাৰিছে কিন্তু এইটো আমি কেতিয়াও ক্ষান্ত হ'ব নোৱাৰোঁ কাৰণ তেখেত আছে গুৱাহাটীত বা য'তে নাথাকক আমাক ক'ব বিচাৰ্য বিষয় নহয় কিন্তু তেখেতে মাজুলী যিহেতু নেকি আপোনাৰ ভিডিঅ' কৰিছিলে মাজুলী যিহেতু নেকি তেখেতে আপোনাৰ কেছেট বনাইছিলে গতিকে মাজুলীত আহি তেখেতে স্পষ্টীকৰণ দিয়ক যে এইটো মোৰ ভুল হৈছে বা সত্ৰৰ ওচৰত বা মাজুলীবাসীৰ ৰাইজৰ ওচৰত মই ভুল স্বীকাৰ কৰিছোঁ বুলি মাজুলীৰ ওচৰত ক'ব লাগিব মাজুলীৰ ওচৰত ক্ষমা বিচাৰিব লাগিব তেতিয়া আমি মানি ল'ম বাবুৱে মুকলিভাৱে ক্ষমা খুজিছে তেওঁ যিটো আচলতে মিডিয়াৰ যোগেদি ক্ষমা খোজাৰ আহিলা লৈছে মাজুলীবাসীয়ে সেইটো বিচৰা নাই তেওঁ আচলতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে যিটো ক্ষমা প্ৰাৰ্থনা কৰিছে সেই ক্ষমা প্ৰাৰ্থনা আচলতে মাজুলীবাসীয়ে নকৰে এইকাৰণে নকৰে 500 বছৰীয়া যি সত্ৰীয়া সংস্কৃতি এই সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হ'ল মাজুলী মাজুলীৰ সত্ৰীয়া সংস্কৃতিক তেওঁ যিধৰণে মাজুলী গাভৰুৰ জৰিয়তে উপস্থাপন কৰিবলৈ গৈছে এটা বিকৃত ৰূপত তাক মাজুলীবাসীয়ে কোনো কাৰণতে তেওঁক তেনেধৰণে ক্ষমা কৰিব নিবিচাৰে আৰু তেওঁ মাজুলীত পদাৰ্পণ কৰিব লাগিব আমি জনাব এইটোৱে বিচাৰিছোঁ যে বাবু আৰু অসীম গগৈ তেখেতসকল ক্ষমাৰ অযোগ্য কিন্তু তেওঁলোকে ইমিত তৎক্ষণাত ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগে আৰু এই ভিডিঅ'টো ইমিডিয়েটলি তেওঁ মানে বন্ধ কৰিব লাগে এইটো বেন কৰিব লাগে আৰু যিখন সত্ৰত এই সুবিধা তেওঁলোকক দিয়া হ'ল সত্ৰাধিকাৰ প্ৰভুক আমি আহ্বান জনাইছোঁ যে আপুনি তৎক্ষণিকভাৱে এই সুবিধা দিয়া সকলক বৈষ্ণৱসকলকে হওক যাকে নহওক আপুনি অনুশাসনমূলক ব্যৱস্থা ল'ব লাগে মাজুলী ৰাইজৰ